আজি ছালৰ কাৰণে খুবেই ভাল এটা সাবুন বনালো আৰু লগতে খুবেই টেষ্টি এবিট চৰবত খালো মুঠতে আজি দিনটোত কি কৰিলো কি নাই কৰা সকলোখিনি আপোনালোকে গম পাই থাকিব তেন্তে আহক ভিডিওটো প্ৰথমৰ পৰা ষ্টাৰ্ট কৰো গুড মৰ্নিং ফ্ৰেণ্ডছ কি খবৰ আশা কৰিছো সকলোৱে ভালে মোৰো ভালে আজি ভিডিওটো আৰম্ভ কৰিলো এয়া ৰাতিপুৱা আৰম্ভ কৰিলো এতিয়া বাজিছে 6টা বাজি গৈছে আৰু ৰাতিপুৱা চাওকচোন এয়া এফালে এইবিলাক কি দেখিছেনে চিনি পায়ে চাগে আপোনালোকে এয়া লেটেকু একদম ৰাতিপুৱাই গছৰ পৰা লেটেকু চিঙি আনিছো যেহেতু যথেষ্ট গৰম পৰিছে লেটেকু চৰবত আপোনালোকে খাইছেনে বাৰু জনাবচোন চৰবত খাবৰ কাৰণে চিঙি আনিছো দুপৰীয়া চৰবত খাম আৰু আপোনালোকে চাই থাকিব দিনটো কি কৰো কি নাই সকলোখিনি দেখুৱাই থাকিম এইফালে সাফাই অভিযান চলাই থকা হৈছে দেই এইফালে আলহী আহি আছে সেইকাৰণে অলপ চাফ চিকুণ কৰিছো আৰু এনেও মানে চাফ চিকুণ কৰিবলগীয়া হৈ আছিলে ইমান মকৰা এইবিলাক ঢেৰ মকৰা হৈছে মকৰাবিলাক অলপ চাফা কৰি দিছো মকৰা জালবিলাক এইফালে আৰু লগ পাই আছো তাৰপিছত চাই থাকিব বহুত সময়ৰ পাছত আপোনালোকৰ ওচৰলৈ আহিলো আকৌ মানে চাফ চিকুণ যে কৰি আছিলো এই মাত্ৰ আজৰি হৈছোহে এতিয়া 2টা বাজিয়ে গ'ল বহুত টাইম লাগি গ'ল এই মাত্ৰ গা মূৰ ধুই আহিছো লাহেকে ভাত খাম আৰু এতিয়া ৰাতিপুৱাটো খোৱাই নহ'ল মানে যেহেতু চাফ চিকুণ কৰি থাকিলো সেইকাৰণে ভাবিলো একেবাৰতে খাম বুলি এতিয়া ভাত পানী খাই বৈ লওঁ আৰু তাৰপিছত আপোনালোকক লগ পাই আছো আৰু এটা স্পেচিয়েল বস্তু বনাই আছো আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম আপোনালোকে ভিডিওটো চাই থাকিব আৰু এটা বস্তু মানে পাহৰি গৈছিলো মানে অথনি যে দেখুৱাইছিলো আপোনালোকক লেটেকু যে দেখুৱাইছিলো চিঙি আনিছো বুলি চৰবত খাম বুলি যে কৈছিলো চৰবত খাবলৈ পাহৰি গৈছিলো একচুৱেলি এইবিলাক চাওক মানে এনেকৈ ফুটাবিলাক এনেকৈ উলিয়াই লৈ পেলাই এয়া এনেকৈ তিয়াই থোৱা আছিলে আৰু এতিয়া হাতে এনেই অকণমান এনেকৈ মানে খচি পেলাই এনেকৈ বস্তুটো উলিয়াই তাৰ পৰা চেকি দিম আৰু চেকনি দি পেলাই চেকি পেলাই নিমখ আৰু চেনি দি খালেই হ'ল আৰু বিৰাট টেষ্টি হয় আপোনালোকে যদি খোৱা নাই এবাৰ খাই চাব এইমাত্ৰ মানে ভাত খাই আজৰি হলো দেই ভাত খাই আজৰি হৈ মেলি এয়া ভণ্টিয়ে মই মানে বস্তু এটা বনাম বুলি যে কৈছিলো আপোনালোকক মানে চাবোন বনাব লৈছো কিহৰ চাবোন বনাম নহয় মানে আলু চাবোন পটেটো চপ দেই যিটো মানে গৰমৰ কাৰণে এতিয়া খুবেই ভাল স্কিনৰ কাৰণে যিহেতু আলুটো খুবেই ভাল হয় গতিকে কেনেকৈ বনাওঁ কি কথা সকলোখিনি আপোনালোকক দেখুৱাই থাকিম চাই থাকিব আপোনালোকে আৰু তাৰ কাৰণে আমাক প্ৰথম লাগিব এইফালে এইটো দেখিছেনে এইটো চৌপিচ চাওক এয়া আপোনালোকে এনেকুৱা অনলাইনত পাই যাব ফ্লিপকাৰ্ট এমাজন হওক মানে যিমান লাগে আৰু 1 কেজি 2 কেজি এনেকৈ দি পাই যাব এইটো প্ৰথম লাগিব এই বস্তুটো তাৰ পৰা আৰু দেখাই আছো আৰু এইফালে এতিয়া মানে আমাক গোটেইটো যিহেতু নালাগে হয়নে অকণমান ল'লেই হ'ব এই মানে কেইটামান টুকুৰা এনেকৈ সৰুকৈ পিচ কৰি লৈছোঁ আৰু এইফালে এনেকৈ মানে 5টামান বনাম ন 5টা 6টামান সেইটো জোখত মানে ইমানকি পিচ লৈছোঁ আৰু এইয়া এইটো হৈছে মেইন বস্তু ন এইটো অবিহনে কিন্তু বনাব নোৱাৰি এইটো লাগিবই আৰু এইফালে নেক্সট বস্তুটো হৈছে এয়া আলু এটা টুকুৰাকৈ কাটি লৈছোঁ আৰু এইফালে এল'ভেৰা অকণমান দি দিছোঁ আৰু এতিয়া আমি এইখিনি মিক্সিত মাৰি ল'ম মানে পেষ্ট বনাই ল'ম পেষ্ট বনাই ইয়াৰ ৰসটোহে আমাৰ প্ৰয়োজন হ'ব এইখিনি কৰি লওঁ তাৰ পৰা লগ পাই আছোঁ আৰু এইফালে চৌপিচখিনি সৰুকৈ কাটি ল'লা ন এইফালে সৰুকৈ চৌপিচখিনি কাটি লোৱা হৈছে মানে গলিবৰ কাৰণে সুবিধা হয় আৰু সেইকাৰণে কাটি লোৱা হৈছে ন এয়া আৰু এতিয়া এইফালে কেৰাহী এটাত পানী অকণমান দি পেলাই ষ্টেণ্ড পাত দি দিয়া হৈছে আৰু চৌপিচখিনি ইয়াতে মানে দি দিয়া হ'ব গলিবৰ কাৰণে এইফালে মগ এটাতে দি দিছোঁ আৰু এনেকৈ এতিয়া গলিবৰ কাৰণে এনেকৈ দিয়া হৈছে গলিয়ে যাব আৰু অকণমান সময়ৰ পাছতে ন আৰু এনেকৈ লৰাই থাকিব লাগিব লৰাই গলি যাব গলি যোৱাৰ পাছত হৈ যাব আৰু এইফালে আলু আৰু এল'ভেৰা পেষ্ট একদম মানে হেৰি হৈ গ'ল মিক্সিত দি ল'লোঁ এইফালে চাওক পেষ্টটো বনাই লৈ এনেকৈ মানে হেৰি ৰসটো উলিয়াই ল'ব লাগিব এয়া ৰস উলিয়াই আছে ভণ্টিয়ে এইফালে আৰু এইফালে আমি ৰেডি কৰি লৈছোঁ ডিছপ'জেল গ্লাছ হয় আমি মানে গ্লাছতে বনাম সেইকাৰণে চেটকেইটা নাই আনিব লাগিব আৰু গ্লাছকেইটাত আমি মানে এতিয়া এয়া নাৰিকল মানে তেল অকণমান লগাই দিম মানে ভেচলিন লগালেও হয় আমাৰ ভেচলিন নাইকিয়া হ'ল সেইকাৰণে তেল অকণমান লগাই দিম আৰু এইকাৰণে লগোৱা হয় ইয়াত মানে চাবোনটো হোৱাৰ পাছত এৰাই যাবৰ কাৰণে সুবিধা হয়
নহ'লে এৰাবৰ কাৰণে বহুত দিগদাৰ হয়, কষ্ট হয়। আৰু এনেকৈ তেল বা ভেচলিন লগাই দিলে মানে এৰি আহে আৰু সোনকালে। সেইকাৰণে আমি তেল অকণমান লগাই ল'ম গ্লাছকেইটাত। আৰু এইফালে চাওক, শ্ব'পিচ এয়া গলি গ'ল দেই, সম্পূৰ্ণ গলি গ'ল আৰু এয়া ৰেডি হৈ গ'ল এতিয়া। এইফালে আমাৰ শ্ব'পিচ গলি গ'ল আৰু আমি এতিয়া ইয়াতে মিক্স কৰিম এয়া যিটো মানে ৰস ওলাই থৈছিলোঁ আলু আৰু এল'ভেৰাৰ, সেই ৰসটো ইয়াতে মিক্স কৰিম। আৰু মানে হিচাপত মিক্স কৰিব লাগিব, বেছি মিক্স কৰিলে ঢিলা হৈ যায় ন, বেছি মিক্স কৰিলেও ঢিলা হৈ যাব। এয়া আমি 5-6 চামুচমান দি পেলাই মিক্স কৰি দিলোঁ, চাইছোঁ। আৰু দিবলগীয়া হ'লে দি দিম আৰু পাছত। আৰু দিব লাগিব নে নালাগে? আৰু অকণমান দি দিছোঁ। এয়া এনেকৈ দি পেলাই ধুনীয়াকৈ লৰাব লাগিব ন ভালদৰে। ফালে এয়া চাবোন বনি আছে দেই, চাই থাকিব শেষৰলৈকে। আৰু এইফালে আমাৰ মানে মিক্স আপ কৰি হৈ গ'ল। এতিয়া গ্লাছত ঢালি দিম। এয়া 4টা গ্লাছ হ'লে হ'বগৈ নি? নহয়গে, 3টালৈহে হ'লগৈ নি? এইফালে 3টা গ্লাছ হ'লেহে হ'লগৈ দেই। আকৌ 3টাহে বনিলে আৰু পাছত বনাম আৰু লাহেকৈ। এইফালে আৰু এইফালে আমাৰ চাবোন মানে বনি গ'ল, মানে আধা বনিছে, আধা বনিবলৈ বাকী আছে। আমি এতিয়া ফ্ৰিজত ৰাখি দিম ন, আইচ বক্সত। আধা ঘণ্টা ৰাখিলেই হ'ব, আধা ঘণ্টা ৰাখি দিম। আৰু আধা ঘণ্টাৰ পিছত আমাৰ চাবোন বনি যাব, দেখাই আছোঁ, আপোনালোকে চাই থাকিব ভিডিঅ'টো। আৰু এইফালে দেখিছেনে আইচ বক্সত ৰাখি দিছোঁ, আৰু বনি যাব অলপ সময়ৰ পাছতে চাবোন। আৰু এইফালে চাওক, এইখিনি মানে আমাৰ বেছি হৈ গ'ল। আৰু এতিয়া মানে আকৌ আৰু বনাবলৈ মন যোৱা নাই, আৰু ইমান গৰম, এলাহো লাগিছে। এতিয়া আমি কি কৰিম, এইখিনি ইয়াত অকণমান তেল দি দিম। এয়া এল'ভেৰা যিটো নাৰিকল তেল হয়, সেয়া অকণমান দি দিছোঁ। মিক্স কৰি লৈ আমি কি কৰিম, মুখত সানিম পেষ্ট। মানে মুখৰ কাৰণে খুবেই ভাল, যিহেতু ছালৰ কাৰণে। সেইকাৰণে আমি এতিয়া মুখত এপ্লাই কৰিম এইখিনি। এনেকৈ কৰিব পাৰে, এনেকৈ পেষ্ট বনাই, হয় নাই? তেতিয়া স্কিনৰ কাৰণে বহুতেই ভাল, যিহেতু থাকি যোৱাখিনি মানে নষ্ট হোৱাতকৈ স্কিনত সানি পেলাম আৰু এয়া। আৰু এইফালে পেষ্ট মানে এপ্লাই কৰিলে ভণ্টিয়ে মুখত। কেনেকুৱা লাগিছে? ঠাণ্ডা ঠাণ্ডা লাগিছে ন? এনেকৈ 10 মিনিট 15 মিনিটমান ৰাখি দিলে ভাল আৰু ন? এইফালে তাই লগালে, মোৰ কিন্তু এলাহ লাগিছে লগাবলৈ, মই কি কৰোঁ জানো। আৰু এইফালে শেষত ময়ো লগালোঁ দেই, মানে ৰ'ব নোৱাৰিলোঁ তাইক লগোৱা দেখি। ময়ো লগাই ল'লোঁ। এতিয়া 5 মিনিটমান এনেকৈ ৰাখি দিম আৰু 5-10 মিনিটমান। তাৰপৰা সুদা পানীয়ে ধুই দিম। ধুই পেলাই কেনেকুৱা লাগে আপোনালোকক কম, লগ পাই আছোঁ। আৰু এইফালে প্ৰায় 10-15 মিনিটমান হৈ গ'ল। এতিয়া মুখখন ধুই দিছোঁ সুদা পানীয়ে। ইমান খজুৱাইছে মানে, চাওক একচুৱেলি আলু দিয়া হৈছে যে, আলু দিলে খজুৱাই এনেকৈ। একদম মানে চফ্ট লাগিছে, স্কিনটো কোমল কোমল লাগিছে, মজা। সঁচাকৈ একদম কোমল কোমল লাগি গৈছে। আপোনালোকে লগাবচোন, এনেকৈও লগাব পাৰে। আৰু এতিয়া লাহেকৈ আমাৰ চাবোনো ৰেডি হৈ গৈছে, দেখুৱাই আছোঁ আপোনালোকক। আৰু এইফালে আমাৰ ফাইনেলি আলুৰ চাবোন ৰেডি হৈ গ'ল। এতিয়া গ্লাছটোৰ পৰা উলিয়াই দিম, চাব দেই কেনেকুৱা হৈছে। ৱাও, মজা। চাওক এইটো মজা। শেপ নাই কাৰণে খালি বেয়া লাগে, হ'লেও ভালেই লাগিছে। গ্লাছৰ যিটো শেপ হয়, তলৰ শেপটো, সেইটো ওলাইছে। এয়া দেখিছেনে আলুৰ চাবোন দেই। কালাৰটো চাওক কি ধুনীয়া হৈছে, দেখিছেনে? মজা। আৰু আমি এতিয়া আলু চাবোন যে বনালোঁ হয়, কিন্তু আপোনালোকে ভাবিব নহয় ফেনাব নে নেফেনাব। আপোনালোকক দেখুৱাই দিম বাৰু দেই, ভণ্টিয়ে ট্ৰাই কৰি দেখুৱাই দিব। আপোনালোকে চাব ফেনাই নে নেফেনাই। আৰু বাকী আলু চাবোনটো আমাৰ স্কিনৰ কাৰণেতো খুবেই ভাল, হয় নাই? এতিয়া গৰমত যিহেতু ছানবাৰ্ণ পৰে, সেই মানে তাৰ ৰ'দত মানে ক'লা যদি পৰি যায়, ৰ'দত পুৰি যায় ছালখন, তেতিয়া মানে আলুৰ চাবোনটো সানিলে খুবেই উপকাৰ পোৱা হয় একচুৱেলি। আপোনালোকে সানিব, যিসকলে বনোৱা নাই এতিয়ালৈকে, ট্ৰাই কৰিব পাৰে। তেনেই সহজ। আৰু আপোনালোকে বনালে কমেণ্ট কৰিব দেই, আৰু এইটো কেনেকুৱা পালে আপোনালোকে জনাব কমেণ্ট কৰি। আৰু এতিয়া ব'লক ফেনাই নে নেফেনাই তাকে চাওঁ ট্ৰাই কৰি।
আৰু এইফালে চাওক চাবোনটো চাওক মই ওচৰৰ পৰা দেখাই দিছোঁ ভণ্টিয়ে এয়া ট্ৰাই কৰিছে এয়া চাওক কিমান ধুনীয়াকৈ ফেনাইছে ন বহুত ধুনীয়া মজা এয়া দেখিছে নে এয়া কিমান ধুনীয়া ফেনাইছে দেখিছে সঁচাকৈ দেই মানে ঘৰতে চব বনাব পাৰি ন আজিকালি আপোনালোকে ট্ৰাই কৰিব যিসকলে কৰা নাই ন আৰু এইফালে কৈ দিয়া কিবা এটা একদম বিৰাট ভাল লাগে নিজে নিজে ট্ৰাই কৰিব চপিছটো অৰ্ডাৰ দি ল'ব অনলাইনত তাৰপিছত ধুনীয়াকৈ আনিলে বনাব পাৰিব চাবোন কিনা দৰকাৰ নাই ন তাকে বাকী সেয়াই আছিলে আজি ভিডিঅ'টো আপোনালোকক কি কৰিলোঁ কি নকৰিলোঁ মানে দিনটোত দেখুৱালোৱেই আৰু চাবোন বনালোঁ সঁচাকৈ খুবেই ভাল লাগিলে মানে চাবোনটো ইউজ কৰি ভাল পাইছোঁ আৰু যিসকল আজিকালি জানেই প্ৰায় মানে যিসকলে নাজানে তেওঁলোকৰ কাৰণেহে মানে আজিকালি সকলোৱে বনায় যিসকলে নাজানে আশা কৰিছোঁ তেওঁলোকে উপকৃত হ'ব চাই আৰু আপোনালোকে যিসকলে এতিয়াও বনোৱা নাই আপোনালোকে এবাৰ বনাই চাব সঁচাকৈ মানে বনাবলৈ মন গৈ থাকিব মানে বজাৰৰ চাবোনটো আপোনালোকে ভালেই নাপাব একচুৱেলি নিজৰ স্কিনৰ লগত শ্বুট কৰি পেলাই আপোনালোকেতো গমেই পায় তেনেকুৱা মানে ঘৰুৱা মানে সামগ্ৰী দি আপোনালোকে নিজৰ স্কিনৰ লগত শ্বুট কৰাকৈ মানে সামগ্ৰী দি পেলাই চাবোনটো তৈয়াৰ কৰি ল'ব পাৰে গতিকে আশা কৰিছোঁ আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ ন বাই বাই